bare bare bhal puwa sokute sokuthua ohi ma tumi mathu mur hua বেছি সময় নালাগে আৰু পাম গৈ এতিয়া আৰু খুব বেছি 5 মিনিটতকৈ অকণমান বেছি লাগিব আৰু 5 মিনিটৰ ভিতৰতে বাৰু আমি ঘৰ গৈ পাই আছো আপোনালোকে মোৰ ভিডিঅটো চাই থাকিব লোকে আৰু এতিয়া মই ঘৰৰ ভিতৰত হুমালোহি মোৰ হাত ধুৱাই নাই ধুগে তাৰ আগতে ভাবিলোঁ ভিডিঅ' কলমান কৰি লওঁ মোৰ যেতিয়া কেমেৰাটো ভালো নহয় হেতু কাৰণে আপোনালোকে আন্ধাৰ আন্ধাৰ দেখিছে হেইজনী মা আৰু এইজনী ভন্টি পাছফালে দুইজনী ওলাইছে আৰু এতিয়া মই অকণমান ফ্ৰেছ হৈ লওঁ তাৰ পিছত মই আপোনালোকক লগ পাইছোঁ
তারপর আর কিছু নহ যদি আপোনালোকৰ মোৰ আজি ভিডিওটো চাই ভাল লাগিলে তেনে হলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লগতে কাষৰ এটা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আপোনালোকৈ মোৰ ভিডিও